আজি ১৩ আগষ্ট ২০২২ আৰু আজিৰ পৰাই ঘৰে ঘৰে জাতীয় পতাকা উত্তোলন কৰা যি কাৰ্যসূচী এইটো আৰম্ভ কৰাইছে আৰু চৰকাৰী কাৰ্যালয়বোৰত লগতে বিদ্যালয় বা তথা প্ৰতিষ্ঠান চৰকাৰী প্ৰতিষ্ঠানসমূহত জাতীয় পতাকা উত্তোলন কৰাৰ কাৰ্যসূচী পালন কৰা হৈছে। সেই মৰ্মে আমাৰ দুই নং কলাগুৰি প্ৰাথমিক বিদ্যালয়ো এই অনুষ্ঠানটি আমি আৰম্ভ কৰিছোঁ আৰু জাতীয় পতাকা উত্তোলন কৰিছোঁ। জাতীয় পতাকা উত্তোলন কৰাৰ পিছতে আমি সকলোৱে একেলগে মিলি আমাৰ ৰাষ্ট্ৰীয় সংগীত পাঠ কৰিম, ঠিক আছেনে? হ'ব, তেন্তে এতিয়া মই জাতীয় পতাকা উত্তোলন কৰিব গৈ আছোঁ। সাবধান। Yeah.